কাৰণত আজি এই সংবাদমেলখন এ বি এম চবৰ আহ্বান কৰিছোঁ, আয়োজন কৰিছোঁ। আচলতে আপোনালোকে জানে যে সাম্প্ৰতিক সময়ত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই, অৰ্থাৎ শাসনাধিষ্ঠিত বিজেপি নেতৃত্বাধীন চৰকাৰৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই বিশেষকৈ ধৰ্মীয় সংখ্যালঘু মুছলমানক টাৰ্গেট কৰি পেলাই যিধৰণে অসমৰ বিভিন্ন প্ৰান্তত থকা মাদ্ৰাছাসমূহ যিধৰণে ধ্বংস কৰাৰ এটা ৰূপৰেখা হাতত তৈয়াৰ কৰিছে, এই কৰ্মকাণ্ডটোক কিন্তু আমি এ বি এম চিৰ পৰা সদৰে ধিক্কাৰ জনাইছোঁ, আমি গৰিহণা দিছোঁ। আজি আপোনালোকে চাওক, প্ৰথম অৱস্থাত চৰকাৰী মাদ্ৰাছাসমূহ তেখেতে বুলডোজাৰেৰে ভাঙি পেলাইছে, আমি নিশ্চুপ আছিলোঁ। তাৰপিছত তেখেতে এতিয়া প্ৰাইভেট ৰাইজে দান বৰঙণি দি কিছুমান মাদ্ৰাছা চলাই আছে, যি মাদ্ৰাছাখন ফ্ৰম দ্য ভেৰি এনচিয়েণ্ট পিৰিয়ড অফ টাইম অসমত এই মাদ্ৰাছাসমূহ চলি আছে। আজি ধৰ্মীয় অনুষ্ঠান সংখ্যালঘুৰ ধৰ্মীয় অনুষ্ঠানক আঘাত কৰা মানে সংখ্যালঘুৰ মানে মনত আঘাত কৰা, আজি সংখ্যালঘুৰ অধিকাৰ খৰ্ব কৰিছে। আজি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই তেখেত কাৰোবাক সন্তুষ্ট কৰাৰ কাৰণে যদি ধৰ্মীয় সংখ্যালঘুৰ ওপৰত এনেধৰণে ব্যাপকভাৱে অত্যাচাৰ জাপি দিয়া এ বি এম চিয়ে কিন্তু এই কথাটো কেতিয়াও মানি নলয়। আগন্তুক দিনত এ বি এম চিৰ উদ্যোগত ধাৰাবাহিকভাৱে সমগ্ৰ অসমত অসমৰ ৰাজপথ স্তব্ধ কৰি দিয়া হ'ব এ বি এম চিৰ উদ্যোগত। অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি আহ্বান জনাব খুজিছোঁ যে যদি আপুনি মাদ্ৰাছাসমূহ টিভি বাবাৰ পত্ৰিকাত ওলাইছে যে মাদ্ৰাছাসমূহ জেহাদীৰ খাটি স্থাপন কৰা বুলি অভিযোগ উত্থাপন হৈছে, যদি অভিযোগ উত্থাপন হৈছে ফাৰ্ষ্ট ইট শ্বুড মানে প্ৰুফ, প্ৰথমতে আপোনালোকে এইটো প্ৰুফ কৰক। প্ৰুফ কৰাৰ আগতে আপোনালোকে যিধৰণে মানে মাদ্ৰাছা জেহাদীৰ নাম লৈ মাদ্ৰাছাসমূহ ধ্বংস কৰি দিয়া হৈছে, এই ক্ষেত্ৰত কিন্তু এ বি এম চিয়ে যথেষ্ট আঘাত সানিছে, এ বি এম চিৰ মনত আঘাত সানিছে, অসমৰ সংখ্যালঘুৰ মনত আঘাত সানিছে। আৰু অতি শীঘ্ৰে অসমত দিল্লীত অসমৰ দিছপুৰত দিল্লীৰ নতুন দিল্লীৰ যন্তৰ মন্তৰত কিন্তু অনিৰ্দিষ্টকালীনভাৱে কিন্তু এই মাদ্ৰাছা বন্ধৰ বিৰোধিতাৰে কিন্তু আন্দোলনৰ কাৰ্যসূচী লোৱা হ'ব, এই কথাটো স্পষ্ট। আপোনালোকক জনাব খুজিছোঁ যে এই ক্ষেত্ৰত আমি দেখা পাইছোঁ যে 31 জন বিধায়ক অসমত আছে, আজি 31 জন বিধায়ক কিয় নিশ্চুপ? লায়ন শ্বেয়াৰ অফ ভোট হেজ বিন কাষ্টেড ইন ফেভাৰ অফ ইউ। আজি সংখ্যালঘুৰ সিংহভাগ ভোট লৈ পেলাই আজি এম এল এ হৈছে, 31 জন এম এল এ আজি কিয় নিশ্চুপ? আপোনালোকে বিধানসভাৰ ভিতৰত বাহিৰত আৰু সমষ্টিৰ ৰাইজক লৈ আপোনালোকে ধাৰাবাহিকভাৱে আন্দোলনৰ কাৰ্যসূচী হাতত লওক, মাদ্ৰাছা বন্ধ যে কৰিছে ইয়াৰ কাৰণে আপোনালোকে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰক। অন্যত সমষ্টিৰ ৰাইজে কিন্তু আপোনালোকক কিন্তু কোনো পথ দেই ক্ষমা নকৰে।